অসম বুলি অকল মই নহয়, অকল মই আছো নেকি, অসমত বিভিন্ন মানুহ আছে, বিভিন্ন মানুহে বিভিন্ন ডিপাৰ্টমেণ্টত কাম কৰি আছে, চিনেমাত কাম কৰিছে, মিউজিক কৰিছে, বেছিভাগে বাৰু মোৰ লগত কৰি আছে। সেইটো এটা কথা হয় যে কিবা এটা প্ৰজেক্ট হ'লে মই থাকোঁ তাত সদায়, আৰু সংস্কৃতিৰ এটা অংগ বুলি যে মোক ভাবি লৈছে, মই সদায় আছোঁ অসমৰ লগত আৰু অসমীয়া সংস্কৃতিৰ কাৰণে গোটেই জীৱন কাম কৰি যাম। আৰু এটা প্ৰজেক্ট লোৱা হৈছে মাই এপইণ্টেড বুলি, চ' আজি ডিচিশ্যন লোৱা হৈছে, আমি এনাউন্স কৰিছোঁ কাৰণে মানে ফৰ্মেলি, আৰু অহা বছৰ হ'ব শ্বুটিং। চ' এতিয়া প্লেনিংবিলাক ষ্টাৰ্ট হ'ব লাগে, আৰু অলপ পেৰানৰ্মেল হৰৰ টাইপ এটা ষ্টৰি ভবা হৈছে। চ' যিহেতু নামটো মায়া, মায়া গানটো তাত সন্নিৱিষ্ট কৰা প্লেনিং এটা চলিছে আমাৰ। চ' আমি লাহে লাহে খবৰবিলাক দি থাকিম, কেতিয়া কি হয় আপোনালোকে সকলোৱে গম পাই থাকিব। চ' অহা বছৰ কাৰণে অপেক্ষা কৰক, সেইবোৰ এতিয়ালৈকে ডিচিশ্যন লোৱা হোৱা নাই, ষ্টৰিটো ৰেডি হোৱাৰ পিছতহে এইটো ডিচিশ্যন হ'ব। আৰু অসমত সেইবোৰ একোৱে ঠিক কৰা নাই, অকল মই আছোঁ বুলি জানো, বাকীখিনি আৰু পিছত ডিচিশ্যন লোৱা হ'ব। আৰু কেইবাখনো চিনেমা আহিব অহা বছৰ, মোৰ ৰৈ ৰৈ বিনালে আহিব, মোৰ নিজৰ প্ৰডাকশ্যন কালাকাৰ বুলি এখন তাৰ প্লেনিং চলি আছে শ্যামকান্ত মহন্ত আৰু মোৰ, তাৰপিছত এইখন আহিব। চ' নেক্সট ইয়েৰ তিনিখনমান চিনেমা চাবলৈ পাব। সেইটো পৰা যাব, সেইধৰণে পিকচাৰাইজ কৰিলে ভাল পাব, কাৰণ সেইটো গান মই আগতে ভিডিঅ'হে কৰিছিলোঁ, অকল চিনেমা তিনিমান ক'তো ইউজ কৰা নাই। চ' এইবাৰ যেতিয়া চিনেমাত সোমাম গানটো যথেষ্ট বেলেগ কৰিবলৈ চেষ্টা কৰা হ'ব। চ' আৰু এখন সুন্দৰ চিনেমা ৰিমেক কৰিব লাগিব, আগৰ ট্ৰেক্টৰে নহ'ব এতিয়া, কাৰণ চিনেমাৰ কাৰণে আকৌ বেলেগকে কৰিবলগীয়া হয়। চিগাৰ ভাল, ধুনীয়া সফলতা লাভ কৰিছে আৰু সকলো জেগাত মানুহে চাইছে, হিলুল ভাঙি আহিছে বিভিন্ন জেগাত, অসমৰ বাহিৰতো ৰিলিজ দিয়া হ'ল অলৰেডি, চেন্নাই, বেংগালোৰ আৰু পুনেত দিছে, এতিয়া অহা সপ্তাহত আকৌ বম্বে দিল্লীবিলাকত যাব, হায়দৰাবাদো কথা চলি আছে। চ' কিয় কণ্ঠভাষী চলিছে, বহুতে কৈছে অসম বুলি ক'লে এতিয়া অকল জুবিন গাৰ্গে নহয়, এশিঙীয়া গড়ে নহয়, কাজিৰঙাও পৰে, ভূপেন হাজৰিকাদেৱো পৰে। অসম বুলি অকল মই নহয়, অকল মই আছোঁ নেকি, অসমত বিভিন্ন মানুহ আছে, বিভিন্ন মানুহে বিভিন্ন ডিপাৰ্টমেণ্টত কাম কৰি আছে, চিনেমাত কাম কৰিছে, মিউজিক কৰিছে, বেছিভাগে বাৰু মোৰ লগত কৰি আছে। সেইটো এটা কথা হয় যে কিবা এটা প্ৰজেক্ট হ'লে মই থাকোঁ তাত সদায়, আৰু সংস্কৃতিৰ এটা অংগ বুলি যে মোক ভাবি লৈছে, মই সদায় আছোঁ অসমৰ লগত আৰু অসমীয়া সংস্কৃতিৰ কাৰণে গোটেই জীৱন কাম কৰি যাম নিশ্চয়। পূজাৰ একো ভবা নাই, কাৰণ পূজাৰ মোৰ আৰু বেলেগ কাম আছে, চিনেমাৰ কাম আছে, স্ক্ৰিপ্টৰ কাম আছে, তাত বহিম আৰু মই পূজা চূজা চাবলৈ ওলাই মেলি নাযাওঁ, তেনেকৈ কাৰণ বৰ অশান্তি হয় মানে, মই বেছি ভিৰত মোৰ ভাল নাপাওঁ বৰ, আৰু সেইকাৰণে থাকিম ষ্টুডিঅ'ত কাম কৰিম। আৰু মোৰ এটা দুটামান নতুন নতুন গানৰ কাম চলি আছে, সেইকেইটা মিক্সিং চিক্সিং বাকী আছে, সেইবিলাক কামত বহিম, আৰু যদি চান্স পাওঁ ৰাতি দেৰিকৈ এপাক ঘূৰি দিম আৰু পূজা চাবলৈ। পূজাত নতুন গান উপহাৰ পাব নেকি অসম ৰাইজে? পূজাত নতুন গান তেনেকৈ নাই, অসমীয়া গান নাই, কিন্তু মোৰ এটা বহুত আগৰ এটা এলবাম আছিলে, সেইটো এই অক্টোবৰ মাহতে ৰিলিজ দিম বুলি ভাবিছোঁ, সেইটো পুৰণা এছ ডি বৰ্মনৰ গানৰ এটা এলবাম, বহুত বছৰ হ'ল কৰা, সেইটো এতিয়ালৈকে মই ৰিলিজ দিয়া নাই, এইবাৰ দিম বুলি ভাবিছোঁ। চ' সেইটো মিক্সিং কৰিবলৈ বম্বেত পঠাব লাগে, তাৰপৰা সেইটো চাৰে গামাৰ পৰা ৰিলিজ হ'ব। মায়া কেতিয়ালৈ? মায়া অহা বছৰ, সময় সুবিধা মিলাই, আকৌ ফাংচন চাংচনবিলাকো থাকে নহয়, চব মিলাই ল'ব লাগে, বিহুও থাকিব, তাৰপিছত তাৰ আগত আকৌ মোৰ দুখন চিনেমাৰ কাম আছে। চ' প্লেনিংটো হৈ লওকচোন গোটেই, ভালকৈ বহি কেনেকৈ কি কৰিব পাৰোঁ তেনেকৈ আগবাঢ়ি যাম। থেংক ইউ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।